খেলা এনেকুৱা গৰম, এই মাত্ৰ খেলি ওলালো। এয়া চাওক, এই হেলোপেড চাইছেনে? হেলোপেড ইয়াতে ফরেনাৰ আৰু যিমান মানুহ আছে, যাৰ যাৰ কুকুৰ আছে, কুকুৰ মেকুৰী যিমান ধৰণৰ হেৰি আছে, কি কয় পেট আছে, ইয়াতে স্কুলৰ দৰে ইয়াতে এৰি যায়। তাৰপিছত সেনেকুৱাই স্কুলৰ দৰে 7:30 বজাত এৰি দিব, তাৰপিছত গধূলা 6:00-5:00 বজাত ঘৰত লৈ যাব। কুকুৰৰ স্কুল এটা, অ'কে। তো খাবলৈ যাওঁ নেকি বাৰ্গাৰ কিঙত? যাওঁ ইয়াতে খাবলৈ, বাৰ্গাৰ অৰ্ডাৰ কৰোঁ, খাওঁ ইয়াতে। বিৰাট ভোক লাগিছে কেলা। গৰম